জয়ন্ত মাধৱ গোস্বামীয়ে আপোনাক স্বাগতম জনাইছোঁ নিউজ এইটিন অসম নৰ্থ ইষ্টৰ ডিজিটেল লাইভলৈ লাইভত আহিছোঁ এই মুহূৰ্তত আপোনালোকৰ সন্মুখলৈ শেহতীয়াকৈ ৰাজ্যৰ যি পৰিস্থিতি আলফা স্বাধীনৰ ধাৰাবাহিক বোমা বিস্ফোৰণ এই বোমা বিস্ফোৰণক লৈ এতিয়া ৰাজধানী দিল্লীতো হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে কাৰণ এফালে সংসদ ভৱন কাণ্ড আৰু আনফালে আলফা স্বাধীনৰ ধাৰাবাহিক বিস্ফোৰণ যাক কেন্দ্ৰ কৰি এই মুহূৰ্তত অসমৰ বিস্ফোৰণক কেন্দ্ৰ কৰি দিল্লীতো এক প্ৰকাৰ জোকাৰণিৰ সৃষ্টি হৈছে দিল্লীতো হাহাকাৰ সৃষ্টি হৈছে যাৰ কাৰণে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কালি ৰাজ্যৰ শেহতীয়া নিৰাপত্তাজনিত বিষয়সমূহ আলোচনা কৰিবৰ বাবে এক বিশেষ বৈঠকত মিলিত হ'ল আই বি মুৰববী তপন ডেকাৰ সৈতে নিৰাপত্তা উপদেষ্টা অজিত ডোভালৰ সৈতেও শেহতীয়া পৰিস্থিতি সন্দৰ্ভত আলোচনা কৰা বুলি জানিব পৰা হৈছে আৰু তেনে সময়তে যোৰহাটৰ যি বিস্ফোৰণ শেহতীয়াকৈ যোৰহাটত সংঘটিত হোৱা বিস্ফোৰণক কেন্দ্ৰ কৰি আলফা স্বাধীন আৰু আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙৰ মাজত বাকযুদ্ধ পুনৰ তুংগত উঠা পৰিলক্ষিত হৈছে তেনে সময়তেই এন আইক তদন্তৰ দায়িত্ব দিয়া হৈছে যোৰহাট বিস্ফোৰণৰ আৰু আজি যোৰহাটলৈ এন আইৰ দল যাব তদন্ত প্ৰক্ৰিয়া আজি আনুষ্ঠানিকভাৱে আৰম্ভ কৰিব এন আই আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে তাৎক্ষণিকভাৱে কালি এই ঘটনাৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছিল কাৰণ পুনৰবাৰ আলফা স্বাধীনে চেলেঞ্জ কৰিছিল আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙক আৰু তাৰপিছতে আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়েও পুনৰ কঠোৰ হৈছে আলফা স্বাধীনৰ এই কোটাঘাট ৰোধ কৰিবৰ বাবে পুনৰ কঠোৰ স্থিতি গ্ৰহণ কৰিছে আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে আৰু এন আইৰ দ্বাৰা যোৰহাটৰ বিস্ফোৰণৰ তদন্তৰ কথা ঘোষণা কৰিছিল আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে আৰু সেইমৰ্মে আজি যোৰহাটলৈ যাব যোৰহাট পাবহি এন আইৰ এটা দল আৰু এন আইৰ দলটোৱে পোনে পোনে গৈ ফৰ্টি ওৱান চাব এৰিয়া যোৰহাটৰ লিচুবাৰীত থকা ফৰ্টিন ফৰ্টি ওৱান ছাব এৰিয়া হিচাপে পৰিচিত মিলিটেৰী ষ্টেচনলৈ যাব য'ত বৃহস্পতিবাৰে সন্ধিয়া প্ৰায় সাত বাজি বিছ মিনিটত সংঘটিত হৈছিল এটা বোমা বিস্ফোৰণৰ ঘটনা ঘটনাস্থলীলৈ গৈ এন আই দলটোৱে নিৰীক্ষণ কৰিব বিস্ফোৰণস্থলী কেনেকুৱা ধৰণৰ সামগ্ৰী ব্যৱহাৰ কৰা হৈছে বিস্ফোৰণৰ বৈশিষ্ট্য কেনেকুৱা আছিল সকলো দিশৰ অনুসন্ধান কৰিব তন্নতন্নকৈ লগতে আলফা স্বাধীনে এই বিস্ফোৰণৰ দায়িত্ব যিহেতু স্বীকাৰ কৰিছে পৰৱৰ্তী সময়ত এন আই এই তদন্তত আৰু কেনেকুৱা অগ্ৰগতি লাভ কৰে সেয়া লক্ষণীয় হ'ব কাৰণ যোৰহাটৰ বিস্ফোৰণে নহয় ধাৰাবাহিক তিনিটাকৈ বিস্ফোৰণৰ দায়িত্ব স্বীকাৰ কৰিছে আলফা স্বাধীনে বাইছ নৱেম্বৰৰ তিনিচুকীয়াৰ ডিৰাকত সেনা চাউনিৰ সমীপত সংঘটিত হোৱা বিস্ফোৰণৰ দায়িত্ব স্বীকাৰ কৰিছে বিগত সপ্তাহৰ শনিবাৰৰ সন্ধিয়া জয়সাগৰত সংঘটিত হোৱা বিস্ফোৰণৰ দায়িত্ব স্বীকাৰ কৰিছে লগতে যোৰহাটৰ বৃহস্পতিবাৰৰ বিস্ফোৰণৰ দায়িত্বও আলফা স্বাধীনে স্বীকাৰ কৰি পুনৰ অসম আৰক্ষীক চেলেঞ্জ কৰিলে আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙক চেলেঞ্জ কৰিলে এই সমগ্ৰ বিষয়টোৱে এতিয়া এনেকুৱা পৰ্যায় পাইছেগৈ যে বাঘযুদ্ধ ইফালে আলফা স্বাধীনৰ সেনাধ্যক্ষ পৰেশ বৰুৱা আৰু ইফালে অসম আৰক্ষীৰ সঞ্চালক প্ৰধান জি পি সিঙৰ মাজত বাকযুদ্ধ এতিয়া এনেকুৱা পৰ্যায় পাইছেগৈ যে জি পি সিঙে নিজৰ ঠিকনা দি আলফা স্বাধীনক কৈছে যে সাধাৰণ ৰাইজক হাৰাশাস্তি নকৰিব সাধাৰণ ৰাইজক সমস্যাত নেপেলাব মোৰ ঠিকনলৈ আহক মোক টাৰ্গেট কৰক সাধাৰণ ৰাইজক হাৰাশাস্তি নকৰিব বুলি সকীয়াই দিছে আলফা স্বাধীনক জি পি সিঙে মোৰ ঘৰ কাহিলীপাৰাত মোৰ কাৰ্যালয় উলুবাৰীত গতিকে মোৰ ঠিকনালৈ আহক মোৰ ঠিকনাত টাৰ্গেট কৰক সাধাৰণ ৰাইজক হাৰাশাস্তি নকৰিব বুলি এনেদৰে সকীয়াই দিলে আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে আৰু এই বিষয়টো কেন্দ্ৰ কৰিয়ে বিগত সময়ছোৱাত দুয়োপক্ষৰ মাজত সংঘাত তীৱতৰ হোৱা পৰিলক্ষিত হৈছে আলফা স্বাধীনৰ কাৰ্যকলাপ কঠোৰ হাতেৰে দমন কৰাৰ বাবে মন্তব্য আগবঢ়াইছিল জি পি সিঙে আৰু তাতেই ক্ষুণ হৈ আলফা স্বাধীনে এটাৰ পিছত আন্তঃ বিস্ফোৰণৰ ঘটনা সংঘটিত কৰি আৰক্ষী সঞ্চালক প্ৰধানক শিক্ষা দিবৰ বাবেই এই বিস্ফোৰণৰ ঘটনা সংঘটিত কৰাৰ লগতে আন কেতবোৰ অভিযোগ আনিছিল যে দাম্ভিকতা বৃদ্ধি পাইছে আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙৰ তাৰ লগতে অসম আৰক্ষীক পৈতৃক সম্পত্তিৰ দৰে ব্যৱহাৰ কৰিছে জি পি সিঙে গতিকে অসম আৰক্ষীক যাতে পৈতৃক সম্পত্তিৰ দৰে ব্যৱহাৰ নকৰে সেইবাবেও সকীয়াই দিছিল এই বিস্ফোৰণৰ জৰিয়তে আলফা স্বাধীনে গতিকে দুই মাহৰ যুঁজত যাতে বিৰিণাৰ মৰণ নহয় অৰ্থাৎ সাধাৰণ জনতাৰ হাৰাশাস্তি নহয় সাধাৰণ জনতাই যাতে কোনোধৰণৰ হানি বিঘিনিৰ সন্মুখীন হ'বলগীয়া নহয় সেই দিশটোৰ প্ৰতি লক্ষ্য ৰাখি পুনৰবাৰ আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে কিছু কঠোৰ বাৰ্তা প্ৰেৰণ কৰা পৰিলক্ষিত হৈছে আৰু সেই মৰ্মে এন আইৰ তদন্ত ঘোষণা কৰা হৈছে শিৱসাগৰৰ বিস্ফোৰণ তিনিচুকীয়াৰ বিস্ফোৰণৰ এনেইৰ কথা কোৱা হৈছে আৰু তাৰ মাজতে পুনৰ তিনিচুকীয়াত গ্ৰেনেড জাতীয় সামগ্ৰী উদ্ধাৰ হোৱা ঘটনা কেন্দ্ৰ কৰি তীব্ৰ উত্তেজনা বিৰাজ কৰা পৰিলক্ষিত হ'ল ৰাজপথত তিনিচুকীয়াৰ ৰাজপথত হিজুগুৰিত এটা গ্ৰেনেড জাতীয় সামগ্ৰী উদ্ধাৰ কৰা হ'ল আৰু তাকে লৈ কালি তিনিচুকীয়াত সমগ্ৰ দিনজোৰা উৎকণ্ঠাই বিৰাজ কৰা পৰিলক্ষিত হ'ল এফালে যোৰহাটৰ বিস্ফোৰণ যোৰহাটৰ বিস্ফোৰণ সন্দৰ্ভত এজন যুৱকক আটক কৰা হৈছিল বিস্ফোৰণৰ পাছতে ফেচবুকত প'ষ্ট দিছিল যুৱকজনে আৰু তাৰে ভিত্তিত যুৱকজনক আটক কৰা হৈছে এই যুৱকজনে দুহেজাৰ একৈছ চনত আলফা স্বাধীনলৈ যোগদান কৰিবলৈ গৈছিল সেই সময়ছোৱাতো গ্ৰেপ্তাৰ কৰা হৈছিল আৰু বৃহস্পতিবাৰৰ যোৰহাটৰ বিস্ফোৰণৰ পাছত যুৱকজনে পুনৰ ফেচবুকত প'ষ্ট দিয়াৰ লগে লগে আটক কৰি সোধা পোছা কৰা হয় আৰু এনাই এইসমূহ বিষয়ে হয়তো তদন্তৰ আওতালৈ আনিব বাইকত অহা দুৰ্বৃত্তই গ্ৰেনেড নে বোমা বিস্ফোৰণ কৰি গ'ল সেই সন্দৰ্ভতো এতিয়াও কোনো ধৰণৰ ক্লু লাভ কৰা নাই যদিওবা আলফা স্বাধীনে এই বিস্ফোৰণৰ দায়িত্ব স্বীকাৰ কৰিছে আনহাতে আমি জনাই আছোঁ দিল্লীত মুখ্যমন্ত্ৰীগৰাকীয়ে তৎপৰতা গ্ৰহণ কৰিছে দিল্লীত কেইবাটাও তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এটা বিশেষ তাৎপৰ্যপূৰ্ণ মন্তব্য যে দুই এটা বিস্ফোৰণ ঘটিলেই অসম স্বাধীন নহয় এনেদৰে এটা বাৰ্তা দিবলৈ চেষ্টা কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু তাৰ লগে লগে নিৰাপত্তাক লৈ কিছু সন্দিহান হৈ পৰিছে ৰাজ্যৰ আইন শৃংখলাজনিত পৰিস্থিতিক লৈ কিছু আলোচনাত মিলিত হ'ল আই বি মুৰববীৰ সৈতে নিৰাপত্তা উপদেষ্টা অজিত ডোভালৰ সৈতে বহু সময় ধৰি আলোচনাত মিলিত হ'ল কেনেদৰে নিৰাপত্তাৰ ব্যৱস্থাটো আৰু কটকটীয়া কৰিব পৰা যায় বা চোৰাংচোৱাৰ যি ব্যৱস্থা সেই চোৰাংচোৱা কেনেদৰে আৰু শক্তিশালী কৰিব পৰা যায় বিভিন্ন সংস্থাসমূহৰ মাজত সমন্বয় কেনেদৰে আৰু অধিক শক্তিশালী কৰি তুলিব পাৰি চোৰাংচোৱাৰ তথ্যসমূহ যাতে সঠিক ৰূপত লাভ কৰা হয় তাৰ বাবে কেনেকুৱা ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব পৰা যায় ইত্যাদি বিভিন্ন বিষয়ৰ ওপৰত আলোচনাত মিলিত হয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু তাৰ লগতে আন এটা মন্তব্য কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে যে জানুৱাৰী মাহত আলোচনা পন্থী আলফাৰে চুক্তি সম্পন্ন হ'ব বুলি ঘোষণা কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আৰু আলোচনাপন্থী আলফাৰে চুক্তিৰ পাছত আৰম্ভ হ'ব আলফা স্বাধীনক আলোচনাৰ মজিয়ালৈ অনা প্ৰক্ৰিয়া পুনৰবাৰ মুখ্যমন্ত্ৰীগৰাকীৰ এই পৰিকল্পনাৰ কথা ঘোষণা কৰিলে কালি বৈঠকত মিলিত হোৱাৰ পাছতে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহকো সাক্ষাৎ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ আৰু সেই বিষয়টোৱেও যথেষ্টখিনি তাৎপৰ্য বহন কৰিছে আলোচনা পন্থী আলফাৰে চুক্তিৰ পাছত আৰম্ভ হ'ব আলফা স্বাধীনক আলোচনালৈ অনাৰ প্ৰক্ৰিয়া বৃহস্পতিবাৰে নতুন দিল্লীত এনেদৰে মুখ্যমন্ত্ৰী নতুন দিল্লীত এই মন্তব্য কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আৰু যোৰহাটৰ বিস্ফোৰণক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰি মুখ্যমন্ত্ৰীগৰাকীয়ে ক'লে যে দুই তিনিটা গ্ৰেনেড নিক্ষেপ কৰিলেই দুই তিনিটা বিস্ফোৰণ সংঘটিত কৰিলেই আলফা স্বাধীন নহয় বিপৰীতে ক্ষতিহে হ'ব অসমৰ আলফা স্বাধীনৰ সদস্যই গ্ৰেনেড লৈ অসমত প্ৰৱেশৰ তথ্য আছে গৃহ বিভাগৰ হাতত এনেধৰণৰ তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যে আলফা স্বাধীনৰ একাংশ সদস্যই হাতে হাতে গ্ৰেনেড লৈ অসমত প্ৰৱেশ কৰা তথ্য অসমৰ উজনি অসমৰ বিভিন্ন প্ৰান্তত বাহৰ পতা তথ্যও লাভ কৰিছে গৃহ বিভাগে গতিকে এই ক্ষেত্ৰত নিৰাপত্তা আৰু অধিক কঠোৰ কৰি তোলা হ'ব আৰু পুনৰবাৰ মুখ্যমন্ত্ৰীগৰাকীয়ে আহ্বান জনাইছে যাতে সাধাৰণ মানুহৰ ক্ষতি নহয় বা অসমৰ যাতে ক্ষতি নহয় এই দিশটোৰ প্ৰতি লক্ষ্য ৰাখিবলৈ আহ্বান জনাইছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কাৰণ তেওঁ কৈছে যে দুই তিনিটা গ্ৰেনেড নিক্ষেপ কৰিলে আলফা অসম স্বাধীন নহয় আলফা নিজৰ লক্ষ্যত উপনীত হ'ব নোৱাৰে গতিকে আলোচনাহে বা প্ৰাৰ প্ৰাৰম্ভিক ক্ষেত্ৰত আলোচনাহে অত্যন্ত গুৰুত্বপূৰ্ণ গতিকে আলোচনাৰ মেজলৈ আহিব লাগিব তেতিয়াহে এই সমস্যাৰ স্থায়ী সমাধান হ'ব কাৰণ এই এটা দীঘলীয়া প্ৰক্ৰিয়া দশক দশকজোৰা এটা সমস্যা গতিকে এই সমস্যা সমাধান কৰিবৰ বাবে কিছু সময়ৰ প্ৰয়োজন হ'ব আৰু সেইবাবে এই প্ৰক্ৰিয়া ইতিমধ্যে আৰম্ভ কৰা হৈছিল মুখ্যমন্ত্ৰীগৰাকীয়ে মুখ্যমন্ত্ৰীৰ আসনত অধিষ্ঠিত হৈ পৰেশ বৰুৱালৈ আহ্বান জনাইছিল শান্তি আলোচনাৰ মজিয়ালৈ আহিবলৈ সেই সময়ছোৱাত পৰেশ বৰুৱাই সন্মতি প্ৰকাশ কৰি যুদ্ধবিৰতি ঘোষণা কৰিছিল যুদ্ধবিৰতিৰ ম্যাদ বৃদ্ধি কৰিছিল তাৰপিছত পুনৰ এনেকুৱা ধৰণৰ এটা পৰিস্থিতি বৰ্তমান ৰাজ্যখনত বিৰাজ কৰিছে স্বাভাৱিকতে সাধাৰণ ৰাইজ এই মুহূৰ্তত শংকিত হৈ পৰিছে এটাৰ পিছত আনটো এনেধৰণৰ বিস্ফোৰণ সংঘটিত হৈছে য'ত যদিওবা সেনা চাউনি বা আৰক্ষীক লক্ষ্য কৰি লোৱা হৈছে তথাপিও সাধাৰণ জনতাই এই ক্ষেত্ৰত যথেষ্ট আতংকত ভোগা পৰিলক্ষিত হৈছে নিৰাপত্তাহীনতাৰ ভোগা পৰিলক্ষিত হৈছে আৰু এই ক্ষেত্ৰত মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে যে আলফাৰ বহু সদস্যই ঘূৰি ফুৰা তথ্য লাভ কৰিছে অসমত প্ৰৱেশ কৰা তথ্য লাভ কৰিছে হাতে হাতে গ্ৰেনেড লৈ অসমত প্ৰৱেশ কৰা তথ্য গৃহ বিভাগৰ হাতত আছে চোৰাংচোৱাৰ হাতত এনে কিছু তথ্য আছে আৰু অতি শীঘ্ৰেই সেইসমূহ কোটাঘাট ৰোধ কৰাৰ বাবে আৰক্ষী তৎপৰ হৈছে আৰু তাৰ লগে লগে আমি জনাইছোঁ আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে কৈছে যে মোক টাৰ্গেট কৰক সাধাৰণ জনতাৰ যাতে অসুবিধা নহয় সাধাৰণ ৰাইজে যাতে হাৰাশাস্তিৰ সন্মুখীন হ'বলগীয়া নহয় তাৰ বাবে নিজৰ ঠিকনা দি আলফাকো প্ৰত্যাহ্বান জনালে জি পি সিঙে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আছে আজি আমি ইতিমধ্যেই জনালোঁ এন আই এ দল যাব আজি যোৰহাটলৈ কিছু সময়ৰ পিছতে এন আই এ দল উপস্থিত হ'ব আৰু এন আই এ আজি পৰীক্ষা কৰিব বিস্ফোৰণস্থলীলৈ যাব সেনা চাউনিৰ মিলিটেৰী ষ্টেচনৰ বিষয়াসকলৰ সৈতে আলোচনাত মিলিত হ'ব যোৰহাট জিলা প্ৰশাসনৰ সৈতে আলোচনাত মিলিত হ'ব যোৰহাট আৰক্ষীৰ সৈতে আলোচনাত মিলিত হ'ব আৰু এনেধৰণৰ কোটাঘাট ৰোধৰ বাবে আৰু কি পদক্ষেপ গ্ৰহণ কৰা হয় এন আইৰ তদন্তই কি গতি লাভ কৰে সেয়া লক্ষণীয় হ'ব কাৰণ এটাৰ পিছত আনটো ভাবুকি আহি আছে এটাৰ পিছত আনটো প্ৰত্যাহ্বান আহি আছে আৰক্ষীলৈ আৰু সময়ে সময়ে আৰক্ষীয়েও কঠোৰ হৈছে এইসমূহ কোটাঘাট ৰোধ কৰিবলৈ নিৰাপত্তাজনিত ব্যৱস্থা কেনেদৰে শক্তিশালী কৰিব পাৰি এই সন্দৰ্ভতো মুখ্যমন্ত্ৰীগৰাকীয়ে কেইবাখনো বৈঠকত মিলিত হৈছে কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ পৰা আৰম্ভ কৰি আই বি মুৰববীলৈ কেইবাজনৰ সৈতে বৈঠকত মিলিত হৈছে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই আৰু গুৰুত্বপূৰ্ণ কথা যে জানুৱাৰীত শান্তি চুক্তি সম্পন্ন হ'ব আলোচনাপন্থী আলফাৰ সৈতে আৰু তাৰ পিছতে আলফা স্বাধীনক আলোচনাৰ মাজলৈ অনা প্ৰক্ৰিয়া আৰম্ভ কৰা হ'ব বুলি দিল্লীত ঘোষণা কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই প্ৰতিটো আপডেট আমি লৈ আহিম আপোনালোকৰ সন্মুখলৈ সময় হৈছে লাইভৰ পৰা বিদায় লোৱাৰ ধন্যবাদ